নমস্কাৰ, স্বাগতম জনাইছোঁ মোৰ চেনেললৈ। বিহুৰ আজি ভ্লগটো মই দিম বুলি ভাবিছোঁ আৰু ৰাতিপুৱাই শুই উঠি গা পা ধুই ঘৰ চৰ সকলোখিনি মুচি কাম বন কৰি গা পা ধুই সোনকালে উঠি আহিলোঁ, আজৰি হৈ আহিলোঁ। আৰু জানেনে, মিভুকো আজি পূৰা উঠাই মেলি গা পা ধুৱাই দিছোঁ। দিয়াৰ পাছত তাক ক্ৰীম সানি দিছিলোঁ, তো সি ক্ৰীমটো লৈ বহি আছে। আৰু হাজবেণ্ড লাগি গৈছে এয়া তিল চাউল আৰু দুবৰি বন তোলাত। তিল চাউল আৰু দুবৰি বনেৰে আজি দিনটো মানে অগ্নিক পূজা কৰা হয়। তো তাৰ কাৰণে আমি সকলোখিনি ৰেডি কৰি লৈ এয়া পূৰা মানে যিটো মেজি বনাইছিলোঁ মিভুৰ কাৰণে, সেইটো জ্বলাবৰ কাৰণে ৰেডি হৈ আহিলোঁ। আহি পেলাই এইফালে হাজবেণ্ডে মানে লগাইছে, আৰু আমি মই মানে কেমেৰাটো অকণমান ছেট কৰি ল'লোঁ। লৈ পেলাই ভাবিলোঁ যে ভিডিঅ'টো কৰি থওঁ। আৰু মিভুৱে মানে প্ৰথমতে ভয় খালে, তাৰপাছত সি মানে দৌৰিলে। সি এনেদৰে এইবাৰে প্ৰথম এনেদৰে মেজি জ্বলোৱা, আৰু তাক মই টানি টানি লৈ আহি আনফালে তাক জ্বলাবলৈ দিলোঁ, আৰু এফালে দেউতাকে জ্বলাই তাক ৰখি আছে, মানে তাক টানি টানি নিব পৰা নাই। তাৰপাছত গল পিছে আৰু গৈ পেলাই মই যেনেকৈ দেখাই দিছোঁ তেনেকৈ সি মেজিটো জ্বলালে। এয়া আমাৰ ৰাতিপুৱা মেজি মানে আমি আমাৰ জ্বলোৱা পৰ্বটো, লগতে আমি সকলোৱে মিলি অগ্নিদেৱক পূজা কৰিলোঁ। তিল চাউল আৰু লগতে দুবৰি বন তুলি পেলাই আমি অগ্নিক দিলোঁ আৰু অগ্নিক পূজা কৰিলোঁ, যাতে সকলোখিনি ভালে কুশলে যায় আৰু এই মাঘৰ মানে এই বিহুৰ প্ৰাক্ষণত সকলোৰে যাতে বেমাৰ আজাৰ নহয় আৰু ভগৱানে যাতে ভালে কুশলে ৰাখক। তাৰ সেইবুলি মেজিটো জ্বলাই উঠিয়ে আমি মানে মন্দিৰত এভাগ শৰাই আগবঢ়ালোঁ। শৰাইভাগ আগবঢ়াই আমি গ'লোঁ গাঁৱৰ নামঘৰলৈ। আচলতে গাঁৱৰ নামঘৰত আমি শৰাই দিছিলোঁ, আৰু তাৰপাছত আচলতে মই যোৱালৈকে নাম শেষেই হ'ল। মা গৈছিলে, মা আৰম্ভণিৰ পৰা আছে, আৰু নাম গাঁৱৰ নামঘৰত সেৱা আগবঢ়াই আমি ঘৰলৈ আহিলোঁ। ৰাতিপুৱাৰ পৰা মা আৰু মই একো খোৱা নাই, হাজবেণ্ডক দি গৈছিলোঁ পিছে। তাৰপাছত চুঙা দৈ কৰিছিলোঁ অকণমান, চুঙা দৈৰ এইখিনি, তো চুঙাটো ক'লোঁ যে এখেতক ফালি দিব দিলোঁ। আৰু লগতে আমি সকলোৱে দৈ চিৰা পিঠা পনা সকলো খালোঁ। আহি পেলাই আচলতে দুটা আঢ়ৈটামান বাজিছিলে আমাৰ বিহুটো মানে বিহুৰ খোৱালৈকে সেইদিনা, কাৰণ সেইদিনা যিহেতু দিনত ভাত পানী খোৱা নহয়, আকৌ অকল চিৰা দৈয়ে খোৱা হয়। তো সেনেদৰে আমি লগে ভাগে সকলোৱে খালোঁ। প্ৰথমতে হাজবেণ্ডক দি গৈছিলোঁ, তাৰপিছত মায়ে খালে, তাৰপিছত মই খালোঁ। এনেদৰে চুঙা দৈ, আচলতে চুঙা দৈ বহুত ঠাণ্ডা হয় দেই, চুঙা দৈটো কিন্তু খাবলৈ বহুতেই টেষ্টি হয়। আমাৰ প্ৰত্যেকবাৰে চুঙা দৈ কৰা যায়। চাওকচোন কিমান গোটা হৈছে। ভিডিঅ'টো ইমান দীঘল কৰা নাই পিছে, কাৰণ ইমান সময়ো পোৱা নাই মই ভিডিঅ' কৰি থাকিবলৈ। তো সকলোকে বিহুৰ শুভকামনা জ্ঞাপন কৰিছোঁ, আৰু লগতে সকলোৰে যাতে দেহাবোৰ কুশলে থাকে, ভালে থাকে, তাৰে আশা কৰিছোঁ। এয়া চিৰা দৈ মই খালোঁ, লগতে মাও খালে, আৰু তাৰপাছত আমি মানে যি ফটো উঠিছিলোঁ সেই ফটোকেইখন মই আপলোড কৰি দিছোঁ ইয়াতে। আমি সকলোৱে ফটো উঠিছিলোঁ মেজিকটো জ্বলাওঁতে। এয়া তো আজিৰ ভিডিঅ' এইখিনিতে এৰিছোঁ। খুব শ্বৰ্ট কৰিছোঁ মই ভিডিঅ'টো, আৰু যদি ভাল লাগিছে লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ মোৰ চেনেলটো একেবাৰে নাপাহৰিব দেই। ধন্যবাদ ভিডিঅ'টি চোৱাৰ বাবে।